আমাৰ শ্ৰী শ্ৰী অনিৰুদ্ধ গুৰুজনা কলাক্ষেত্ৰৰ অধীনস্থ যিমানকেইখন গাঁও আছে, লগতে শ্ৰী শ্ৰী মায়ামৰা দ্বীঞ্জ সত্ৰ, শ্ৰী শ্ৰী মায়ামৰা মতাহাট সত্ৰ, দুজনা সত্ৰৰ গুৰুক আমন্ত্ৰণ কৰি আনি আজি 396তম শ্ৰী শ্ৰী অনিৰুদ্ধ গুৰুজনাৰ তিথি উপলক্ষে আপোনাসবে আজি যি এটি অনুষ্ঠান আগবঢ়াইছে, ইয়াৰ লগতে আমাৰ মায়ামৰা ভক্তসকলৰ মায়ামৰা সমাজত বহুতো কিছুমান বিশৃংখলা হৈ আছে। সেই বিশৃংখলাবিলাক শৃংখলাবদ্ধভাৱে আমি যেন মায়ামৰা ভক্ত হিচাপে পৰিগণিত হৈ মায়ামৰা সমাজবিলাক পৰিচালিত কৰিব পাৰোঁ তাৰ মহান উদ্দেশ্য আগত ৰাখি আপোনাৰভাৱে যিটো পদক্ষেপ লৈছে অতি প্ৰশংসনীয় পদক্ষেপ। আমি আশা ৰাখিছোঁ যাতে ভক্তসকলৰ মনৰ আশা বাঞ্ছা পূৰণ হওক, উঠি অহা প্ৰজন্মই যিটো সুচিন্তাত অৱগত কৰিছে, সুচিন্তাত উপনীত হৈছে, সেই চিন্তা যেন কাৰ্যকৰী হওক, তাৰ কাৰণে বহু ভগৱন্তলৈ আমি প্ৰাৰ্থনা জনাইছোঁ যাতে সমস্ত ভক্তসকলৰ মনৰ আশা বাঞ্ছা পূৰণ হৈ এখন মায়ামৰা সমাজ হিচাপে প্ৰতিষ্ঠিত কৰিবৰ কাৰণে সকলোজন আগবাঢ়ি আহক, তাকে কামনা কৰা হৈছে। হয়, মই সৰ্বপ্ৰথমে আগন্তুক ভোগালী বিহু আৰু ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি বিশেষকৈ বকপৰা অঞ্চলৰ শ্ৰী শ্ৰী আদ্যগুৰু অনিৰুদ্ধ গুৰুজনাৰ কলাক্ষেত্ৰ এই বৰনামঘৰত মহাপুৰুষ শ্ৰী শ্ৰী অনিৰুদ্ধ গুৰুজনাৰ তিৰুভাৱ তিথি 496তম তিথিভাগী আজি আয়োজন কৰা হৈছে। বিভিন্ন ঠাইৰ পৰা ভক্তবৃন্দ আহি ইঠাইতে এটি তিথিভাগী পালন কৰিব লোৱাত আমি নথৈ আনন্দিত হৈছোঁ। অদূৰ ভৱিষ্যতলৈও এই বকপৰা অঞ্চলৰ ৰাইজে গুৰুজনাৰ তিথিভাগী এনেদৰে ইয়াতকৈও অকণমান উন্নতভাৱে পালন কৰিব পৰাকৈ মহাপুৰুষৰ মহাধৰ্মে যেন আঘাতে থাকি পালন কৰিব পৰাকৈ শক্তি সমৰ্থ দিয়ক, সেয়াকে আমি পৰমপুৰুষ ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু প্ৰচাৰ মাধ্যমকো আমি আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। শুভ সংবাদ, আগন্তুক মাঘ বিহু উপলক্ষে 4 জানুৱাৰীৰ পৰা 8 জানুৱাৰীলৈ গুৱাহাটীৰ জুৰুত তিনিআলিস্থিত বৃন্দাবন গাৰ্ডেনত নেক্সজেনৰ সৌজন্যত এখনি মাঘী ফেষ্টিভেলৰ আয়োজন কৰা হৈছে। উক্ত ফেষ্টিভেলখনিত বিভিন্ন খাদ্য সম্ভাৰৰ লগতে সংগীত নৃত্য চিত্ৰাংকন প্ৰতিযোগিতাৰ উপৰিও এখনি ফেশ্বন শ্ব' অনুষ্ঠিত হ'ব। তদুপলক্ষে আপোনালোকৰ সহায় সহযোগিতা আৰু উপস্থিতি একান্তই কামনা কৰা হ'ল। বিভিন্ন স্থলৰ বাবে 99543-48645 এই নম্বৰত আজিয়ে যোগাযোগ কৰক। ধন্যবাদ।